নমস্কাৰ বন্ধুবৰ্গ আজি আমি আছাম জিঅগ্ৰাফিৰ ওপৰত কেইটামান কুৱেশ্যন আনচাৰ ডিছকাছ কৰিম প্ৰায় ষাঠিটামান প্ৰশ্ন আমি ইয়াত লৈছোঁ আৰু এইবোৰ অসমত হৈ যোৱা বিভিন্ন পৰীক্ষা আদিবোৰত বাৰে বাৰে সুধি থকা দেখা গৈছে আমি তেনেধৰণৰ কিছুমান প্ৰশ্ন ইয়াত লৈছোঁ যিবোৰ আগতে আহিছে আৰু সাধাৰণতে তেনেধৰণৰ প্ৰশ্নবোৰ প্ৰায়ে ৰিপিট হৈ থকা দেখা পোৱা যায় যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই অসমৰ টেট সম্পৰ্কীয় বিভিন্ন কথাবোৰ জানি থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ আহক আৰম্ভ কৰোঁ আমাৰ প্ৰথম প্ৰশ্ন দ্য লাইম ষ্টোন ফৰ বোকাজান চিমেণ্ট ফেক্টৰী কামছ মেইনলি ফ্ৰম শিলভেটা ডিলাই হিল দাম্বুক নে কলিয়াজান বোকাজান চিমেণ্ট ফেক্টৰীৰ যিখিনি লাইম ষ্ট'ন বা চূণ লাগে সেইবোৰ ক'ৰ পৰা আহে এইটো সোধা হৈছে উত্তৰটো হয় ডিলাই হিল ডিলাই পৰ্বতৰ পৰা চোনখিনি আহে বোকাজান চিমেণ্ট ফেক্টৰীত দ্বিতীয় প্ৰশ্নটো নামেৰি নেশ্যনেল পাৰ্ক ইজ লকেটেড ইন লেটেড ইন দ্য ডিষ্ট্ৰিক্ট অফ তিনিচুকীয়া ধেমাজি শোণিতপুৰ নৰ্থ কাছাৰ হিল সাধাৰণতে এনেধৰণৰ প্ৰশ্ন প্ৰায়ে আহে যিকেইখন নেশ্যনেল পাৰ্ক আছে বা ৱাইল্ড লাইফ চেংচুৰি আছে সেইকেইখন কোন কোন জিলাত অৱস্থিত আৰু বা কোনকেইটা বিশেষ ধৰণৰ প্ৰাণীৰ কাৰণে বিখ্যাত সেইবোৰ আপোনালোকে চাই ল'ব আৰু এই বিষয়ত আমি এটা ভিডিঅ' আহি আছে আমাৰ নতুন ভিডিঅ' এটা সেই ভিডিঅ'টো আমি আপলোড কৰিম তাতো আপোনালোকে পাই যাব গোটেইখিনি আমাক এতিয়া বৰ্তমান সুধিছে নামেৰি নেশ্যনেল পাৰ্কৰ বিষয়ে নেশ্যনেল পাৰ্ক নামেৰিখন আছে আমাৰ শোণিতপুৰ ডিষ্ট্ৰিকত দ্য ট'টেল এৰিয়া অৱ আছাম ইজ ইয়াত যিকেইটা অপশ্যন দিয়া আছে অপশ্যনকেইটাৰ ভিতৰত অপশ্যন বি টো শুদ্ধ আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ কিলোমিটাৰ এয়া হৈছে অসমৰ ট'টেল এৰিয়া মুঠ মাটিকালি চাৰি নম্বৰ প্ৰশ্ন সুধিছে আছাম ষ্টেট এনজয়জ ট্ৰপিকেল ক্লাইমেট হট ক্লাইমেট ৱাৰ্ম ক্লাইমেট আৰু ক'ল্ড ক্লাইমেট জলবায়ু কেনেধৰণৰ হয় অসমৰ আৰু অসমৰ জলবায়ু ট্ৰপিকেল ক্লাইমেট হয় গতিকেখিনি আপোনালোকে মনত ৰাখিব নেক্সট প্ৰশ্ন তেৰই জোন ইজ ছিটুৱেটেড এট আছাম নৰ্থ জোন ইষ্ট জোন চাউথ জোন ৱেষ্ট জোন আনচাৰ হয় ইষ্ট জোন দ্য নেশ্যনেল পাৰ্ক অফ আছাম হুৱেৰ দ্য ৰেৰ হোৱাইট উইং ডাক দেওহা ইজ ফাউণ্ড নামেৰি ডিব্ৰু চৈখোৱা মানাজ ওৰাং উত্তৰটো ইয়াত নামেৰী বুলি আমি দিছোঁ কিন্তু ডিব্ৰু চৈখোৱাটো দেওহাঁ পোৱা যায় কিন্তু বিশেষভাৱে বিখ্যাত হৈছে নামেৰী নেশ্যনেল পাৰ্ক হোৱাইট উইং ডাক বা দেওহা হৈছে অসমৰ ষ্টেট বাৰ্ড তো সেইটো আপোনালোকে মনত ৰাখিব তাত তেনে এটা সেইটো এটা প্ৰশ্ন হ'ব পাৰে যে ষ্টেট বাৰ্ড অৱ আছাম কি হয় তেতিয়া উত্তৰটো হোৱাইট উইং ডাক বা দেওহা নেক্সট প্ৰশ্ন অৱ দ্য টেল জিঅগ্ৰাফিকেল এৰিয়া আছাম হেজ ট'টেল এৰিয়া আণ্ডাৰ ফৰেষ্ট কিমান অংশ তাৰমানে হাবিৰে গঠিত থাৰ্টি থ্ৰী পাৰ্চেণ্ট টুৱেণ্টি টু টুৱেণ্টি এইট আৰু নাইনটিন পাৰ্চেণ্ট অপশ্যনত দিয়া আছে আমি অপশ্যন দিয়া থাৰ্টি থ্ৰী পাৰ্চেণ্ট বুলি কৈছোঁ কিন্তু বৰ্তমান অকণমান মাটিকালি বৃদ্ধি পাইছে বুলি গম পোৱা গৈছে য'ত তাৰমানে ফৰেষ্ট কভাৰটো বৃদ্ধি পাইছে বুলি কৈছে প্ৰায় থাৰ্টি ফ'ৰ পাৰ্চেণ্টমান হয় বৰ্তমান তো উত্তৰটো আমি ইয়াত মানে যিটো চবতচে ক্ল'জ হয় সেইটোত আমি উত্তৰত লিখিছোঁ থাৰ্টি থ্ৰী পাৰ্চেণ্ট নেক্সট কুৱেশ্যন দ্য ষ্টেট হুইচ হেভ কমন বাউণ্ডাৰীজ উইথ বাংলাদেশ আৰ ইয়াত কেইখনমান ভাৰতৰ ৰাজ্য দিয়া আছে যিবোৰে তাৰমানে বাংলাদেশৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰে আৰু ইয়াৰ উত্তৰটো হ'ব শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৱেষ্ট বেংগল ত্ৰিপুৰা আছাম মেঘালয় আৰু মিজোৰাম এই পাঁচখন ৰাজ্যই বাংলাদেশৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে দ্য এভাৰেষ্ট গ্ৰেডিয়েণ্ট অফ ব্ৰহ্মপুত্ৰ উইড ইন আছাম ইজ আমি কৈছিলোঁ যে ব্ৰহ্মপুত্ৰখন অসমত এঢলীয়াকৈ বৈ আহিছে এঢলীয়া মানে নেকি বেঁকাকৈ বৈ আহিছে আৰু তাত গ্ৰেডিয়েণ্ট যিটো হয় যিটোত মানে কেনেধৰণে মানে এইটো এঢলীয়া হৈছে উত্তৰটো হয় এভাৰেজ হিচাপে চাব গ'লে থাৰ্টিন চেণ্টিমিটাৰ পাৰ কিলোমিটাৰ প্ৰতি বৰ প্ৰতি কিলোমিটাৰত তেৰ চেণ্টিমিটাৰকে এঢলীয়াকৈ বৈ আহিছে ফাইণ্ড দ্য অড পেয়াৰ আউট ইয়াত কিছুমান বিল আৰু কোনখন ডিষ্ট্ৰিকত অৱস্থিত সেয়াত দিয়া আছে যেনে ধীৰ বিল দিয়া আছে ধুবুৰী ধুবুৰী জিলাত খামৰেঙা বিলৰ কথা কোৱা হৈছে কামৰূপ মেট্ৰ' তামৰঙা বিলৰ কথা কোৱা হৈছে বঙাইগাঁও জিলা আৰু মেৰ বিলৰ কথা কোৱা হৈছে যোৰহাট বুলি আৰু ইয়াৰ মাজৰ পৰা কোনটো ভুল হয় অট পেয়াৰ আউট ক'ব কৰিব দিছে অৰ্থাৎ যিটো মানে শুদ্ধ নহয় সেইটো ওলাব দিছে আৰু উত্তৰটো হৈছে মেৰ বিল তেতিয়াহ'লে মেৰ বিল ক'ত আছে বাকীকেইটা পেয়াৰ শুদ্ধ হয় মেৰ বিল আছে ডিব্ৰুগড় জিলাতহে গতিকে ডিব্ৰুগড় থাকিলে সেইটো শুদ্ধ অপশ্যন হ'লহেঁতেন আৰু বাকীকেইটা অপশ্যন শুদ্ধ আছে ইয়াত আমি মানে মূল উত্তৰটোৰ উপৰিও কিছুমান আমাৰ লাগতিয়াল কথা যদি থাকে মই ইয়াত উত্তৰবোৰৰ লগতে কৈ যাম ক্লাউডেড লিঅ'পাৰ্ক এণ্ড কেপ লেংগুৰ আৰ ইম্পৰ্টেণ্ট এনিমেল অফ এই বিশেষকৈ মই কৈছিলোঁ অলপ আগতে যে নেশ্যনেল পাৰ্কবোৰ আপোনালোকে চাব লগতে ৱাইল্ড লাইফ চেংচুৰিবোৰো চাব আৰু সেইবোৰত কেনেধৰণৰ প্ৰাণী পোৱা যায় বিভিন্ন প্ৰাণীটো পোৱা যায় কিন্তু কিছুমান বিশেষ প্ৰাণীৰ কাৰণে সেইবোৰ বিখ্যাত হয় তো সেইটো মনত ৰাখিব তো নাহৰ ফুটুকি বাঘ আৰু লাংগুৰৰ এটা যিটো মানে প্ৰজাতি কেপ লেংগুৰ তো তাৰ সেইটো ক'ত বিশেষকৈ পোৱা যায় উত্তৰটো হৈছে মানাজ নেশ্যনেল পাৰ্ক কেঅলিন আৰু চাইনা ক্লে ইউজ ইন মেনুফেক্সাৰ অফ প'ৰ্চেলিন টাইলছ পেপাৰ এণ্ড টুথপেষ্ট এটচেট্ৰা ইজ ফাউণ্ড ইন চাইনা ক্লে বা কেঅলিন যিটো চীনামাটি হয় সাধাৰণতে যিবোৰ ধৰক টাইলছ পেপাৰ আদিবোৰ বনাবৰ বাবে ব্যৱহাৰ কৰে ইয়াত ক'ত পোৱা যায় অসমৰ কোনখন ঠাইত পোৱা যায় তো উত্তৰটো হৈছে ইয়াৰ অপশ্যন যিটো চি হয় আপাৰ দেওপানী কাৰ্বি আংলঙত আছে চিলভেটা আৰু চিলনীজানত গোলাঘাটৰ এই অঞ্চলখিনিত কেঅলিন বা চাইনাক লৈ বিশেষভাৱে পোৱা যায় ইন হুইচ অফ দ্য ফলয়িং ডিষ্ট্ৰিক্ট অফ আছাম দ্য নাম্বাৰ অফ লাৰ্জ এণ্ড মিডিয়াম স্কেল ইণ্ডাষ্ট্ৰিজ ইজ হাইয়েষ্ট লাৰ্জ আৰু মিডিয়াম স্কেল ইণ্ডাষ্ট্ৰি যিবোৰ থাকে সেই ইণ্ডাষ্ট্ৰীৰ পৰিমাণটো কোনখন ডিষ্ট্ৰিকত বেছি উত্তৰ কামৰূপ মেট্ৰ' দ্য গ্ৰছ ইৰিগেটেড এৰিয়া ইন আছাম টু দ্য ষ্টেট গ্ৰছ ক্ৰপ এৰিয়া ইজ অ'নলি মানে ইয়াত সোধা হৈছে যে মানে আমাৰ যিমানখিনি এৰিয়াত তাৰমানে খেতি বাতি কৰা হয় ক্ৰপ এৰিয়া তাৰপৰা ভিতৰত কিমানখিনি অঞ্চলত মানে ইৰিগেশ্যন কৰা হয় য'ত মানে জলসিঞ্চনৰ ব্যৱস্থা আছে তো উত্তৰটো হৈছে টুৱেণ্টি ছিক্স পাৰ্চেণ্ট দ্য বৰাক অৰ দ্য চুৰমা ৰিভাৰ অফ কাছাৰ অৰিজিনেট ফ্ৰম বৰাক ৰিভাৰখন বা চাক চুৰমা বুলিও জনা যায় কাছাৰ ডিষ্ট্ৰিকত আছে সেইখন ক'ৰ পৰা অৰিজিনেট হৈছে ক'ৰ পৰা উৎপত্তি হৈছে উত্তৰটো হৈছে বি মণিপুৰ নেক্সট কুৱেশ্যন দ্য অল্ডেষ্ট অইল ফিল্ড ইন ইণ্ডিয়া ইজ লকেটেড ইন পেৰাডীপ হালদিয়া ডিগবৈ নে বম্বে হাই উত্তৰটো হয় ডিগবৈ ডিগবৈ অসমত অৱস্থিত সেইটো আপোনালোকে নিশ্চয় জানে হুইছৰ প্ৰশ্নটো উইথ ওৱান ছিজন অব ফলিং ইজ এছিয়েটেড উইথ বৰদৈচিলা ইন আছাম বৰদৈচিলা যে আহে হয়নে বৰদৈচিলা যিটো বতাহ ধুমুহা হয় মানে বৰষুণৰ লগতে হয় যে সেইটো কেতিয়া হয় কোনখিনি সময়ত হয় ত' ছিজন বুলি ক'লে এনেকৈ চাৰিটামান ছিজন ভালকৈ দেখা পোৱা যায় অসমত প্ৰি মনচুন ছিজন মনচুন ছিজন ৰিট্ৰিটিং মনচুন ছিজন আৰু উইণ্টাৰ ছিজন এই চিন্তা স্পষ্টভাৱে দেখা পোৱা যায় এই জল আৰু সেই তাৰপিছত কোনটো ছিজনত বৰদৈচিলা আহে এইটো উত্তৰটো হয় প্ৰি মনচুন ছিজন ঠিক মনচুন আৰম্ভ হোৱাৰ আৰম্ভণিতে প্ৰি মনচুন ছিজনত বৰদৈচিল্লা বা এই বতাহ ধুমুহা তেনেকৈ দেখা পোৱা যায় গাজনিৰ সৈতে আহে সেইবোৰ বিশ্বৰ ক্ষয় ক্ষতিও হয় অসমত উইথ ওৱান অৱ দ্য ফ'ল'য়িং ৱাইল্ড লাইফ চেংচুৰিজ অৱ দ্য নৰ্থ ইষ্ট ইণ্ডিয়া ইজ ৰিলেটেড উইথ প্ৰজেক্ট টাইগাৰ ঊনৈছশ তেসত্তৰ চনত যেতিয়া ভাৰতৰ ভাৰতবৰ্ষৰ মানে পা বাঘৰ পৰিমাণবোৰ বহুত কমি গৈছিল ৱাইল্ড লাইফ চেংচুৰিবোৰত বা সংৰক্ষিত অঞ্চলবোৰত গতিকে সেই বা বাঘৰ সংখ্যা বৃদ্ধি কৰিবৰ কাৰণে এটা বিশেষ প্ৰজেক্ট লোৱা হৈছিল প্ৰজেক্ট টাইগাৰ বুলি কোৱা হয় আৰু সেইটো অসমৰ মানাজ ৱাইল্ড লাইফ চেংচুৰি বৰ্তমান নেশ্যনেল পাৰ্ক হয় তাত মানে এইটো ইমপ্লিমেণ্ট কৰা হৈছিল নেক্সট কুৱেশ্যন দ্য ড্ৰেইনেজ ডেট ছেপাৰেট দ্য মেঘালয়া প্লেট টু ফ্ৰম বৰাইল ৰেঞ্জ ইজ উত্তৰ কিলিং ৰিভাৰ ত' কিলিং ৰিভাৰ যিটো কপিলৰ এটা উপনৈ হয় বা সুঁতি হয় আমি ক'ব পাৰোঁ তো সেই কিলিং ৰিভাৰে কি কৰে মেঘালয় প্লেটু মেঘালয় সমভূমি মালভূমি আৰু বৰাইল ৰেঞ্জ বৰাইল পাহাৰ পৰ্বতমালাৰ মাজত মানে সেইটো মানে দুটা ভাগ কৰে এটা ফালে মেঘালয় প্লেটু আছে আৰু আনটো ফালে বৰাইল ৰেঞ্জ আছে আনচাৰটো কিলিং ৰিভাৰ নেক্সট কুৱেশ্যন দ্য ইণ্টাৰ ষ্টেট বাউণ্ডেৰী বিটুইন আছাম এণ্ড ত্ৰিপুৰা ইজ মাৰ্ক বাই এ ৰিভাৰ কল্ড উত্তৰ লঙাই ৰিভাৰ লঙাই ৰিভাৰখন হৈছে ত্ৰিপুৰা আৰু অসমৰ মাজত থকা এখন নদী আৰু যাৰ ফলত তাৰমানে এইটো এটা বাউণ্ডেৰী হিচাপে কাম কৰি আছে দ্য সিংহাসন পিক দ্য হাইষ্ট পেন অৱ আছাম ইজ লকেটেড অন সিংহাসন যদি শৃংগ হয় যিটো অসমৰ আটাইতকৈ ওখ শৃংগ বা ওখ ঠাই হয় সেই ঠাইটো বা সেই পিকটো কোনখন পাহাৰৰ ওপৰত আছে নীলাচল পাহাৰ বৰাইল ৰেঞ্জ আজ্ঞাথুৰী শিল আৰু ৰেংমা শিল এই চাৰিটাৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হয় উত্তৰটো হৈছে বৰাইল ৰেঞ্জ বৰাইল পৰ্বতমালা বা পাহাৰমালাত সিংহাসন পিকটো আছে নেক্সট কুৱেশ্যন দ্য ট্ৰাইব অৱ আছাম হেভিং লাৰ্জেষ্ট নাম্বাৰ অৱ পপুলেশ্যন নেক্সট টু বডো ইজ বড়ো জনগোষ্ঠীৰ পিছতে আটাইতকৈ বেছি জনসংখ্যা থকা যিটো ট্ৰাইব হয় যিটো জনগোষ্ঠী হয় উত্তৰটো কি হ'ব সেয়া হৈছে মিচিং আমাৰ অসমখন বিভিন্ন জনগোষ্ঠীৰ সমন্বয়ৰ ক্ষেত্ৰ আৰু তেনে কাৰ্বি ডিমাচা মিচিং ৰাভা বড়ো বা তেনে বিভিন্ন আমাৰ জনগোষ্ঠীবোৰে আমাৰ সংস্কৃতি সমৃদ্ধ কৰি আছে আৰু এনে জনগোষ্ঠীবোৰৰ ভিতৰত বড়ো যিটো জনগোষ্ঠী হয় তেওঁলোকৰ সংখ্যা তেওঁলোকৰ মানুহৰ সংখ্যা জনসংখ্যা আটাইতকৈ বেছি তাৰ পাছতে আহিছে মিচিং জনগোষ্ঠীৰ কথা নেক্সট কুৱেশ্যন ইন ৰেচপেক্ট অফ ছেডিমেণ্ট কেৰিজ দ্য ৰেংক অৱ ব্ৰহ্মপুত্ৰ ৰিভাৰ এমং দ্য ৰিভাৰ অৱ দ্য ৱৰ্ল্ড ইজ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফিফ চেডিমেণ্ট কেৰি কৰা মানে নদীবোৰেতো ছেডিমেণ্ট কেৰি কৰে তেওঁলোকে বহুত খনন কাৰ্যৰ ওপৰত নদীৰ বহুত ছেডিমেণ্ট জমা হয় আৰু সেইবোৰ যেতিয়া কেৰি কৰি লৈ আহে তেনেক্ষেত্ৰৰ ভিতৰত তাৰমানে ব্ৰহ্মপুত্ৰৰ কীটৰ ৰেংকটো কিমান হয় তেনেকুৱা বহুত নদী আছে যিবোৰে বহুত বেছি পৰিমাণে ছেডিমেণ্ট কেৰি কৰে আৰু সেইবোৰৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ স্থান হৈছে ফিফ দ্য অনলি ফচফেটিক ফাৰ্টিলাইজাৰ প্লান্ট অফ নৰ্থ ইষ্ট ইণ্ডিয়া ইজ লকেটেড ইন নামৰূপ ইন আছাম নেক্সট কুৱেশ্যন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম হেজ দ্য লংগেষ্ট ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী মানে ফৰেন কাণ্ট্ৰীৰ লগত যিটো বাউণ্ডেৰী থাকে অসমে দুখন ফৰেন কাণ্ট্ৰি বা দুখন বহিঃৰাষ্ট্ৰৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে সেয়া হৈছে বাংলাদেশ আৰু ভূটান আৰু ইয়াক সুধিছে আটাইতকৈ মানে যিখন যিকোনখন জিলাত আটাইতকৈ দীঘল মানে ইণ্টাৰনেশ্যনেল বাউণ্ডেৰীটো আছে উত্তৰটো হয় ধুব্ৰী ধুবীয়ে বাংলাদেশৰ লগত ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰে আৰু এইটো হৈছে আটাইতকৈ দীঘল ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী নেক্সট হৈছে দ্য ট'টেল নাম্বাৰ অৱ ডেভেলপমেণ্ট ব্লকছ ইন আছাম উত্তৰটো হয় চি টু হাণ্ড্ৰেড এণ্ড নাইণ্টিন দুশ ঊনৈছটা ডেভেলপমেণ্ট ব্লকছ আছে অসমত এইটো পোনপটীয়াকৈ এই প্ৰশ্নটো পোনপটীয়াকৈ যদিও জিঅ'গ্ৰাফীৰ নহয় কিন্তু মানে বৰ্তমান যিহেতু চি ডাবল এৰ কথা চলি আছে চিটিজেন এমেণ্ডমেণ্ট এক্টৰ কথা চলি থাকে গতিকে সেইকাৰণে মই প্ৰশ্নটো ইয়াত সোমাইছোঁ যে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ ইজ বইল্ড এজ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰখন কিয় গঠন কৰা হৈছিল তাৰ উ উত্তৰটো হয় এজ এ কনচিকুৱেঞ্চ অৱ আছাম একৰ্ড আছাম একৰ্ডৰ এটা ক্ল'জ ক্লজ আছিল য'ত আমি মানে আমাৰ ভাষা সংস্কৃতিৰ উন্নতিৰ কাৰণে কাম কৰিম বুলি কৈছিল আৰু তাৰ ভিত্তিতেই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰখন গঠন কৰা হয় দ্য ট'টেল এৰিয়া ক্ৰপ ইন আছাম নাও ষ্টেণ্ড এবাউট অসমৰ কিমানখিনি মাতৃত তাৰমানে বৰ্তমান খেতি বাতি কৰা হয় উত্তৰটো প্ৰায় আঠাইছ মিলিয়ন হেক্টৰ মাটিত খেতি বাতি কৰা হয় দ্য গাই অ ট্ৰিবিউটেৰী অ ব্ৰহ্মপুত্ৰ ইজ চিটুৱেটেড বিটুইন ব্ৰহ্মপুত্ৰৰ এটা ট্ৰিবিউটেৰী বা উপনৈ হৈছে গাই আৰু সেই গাই নৈখন ক'ত আছে সেয়া সোধা হৈছে উত্তৰটো হয় দিহাং আৰু সোৱণশিৰি ৰিভাৰৰ মাজত গাইৰো নদীখন আছে অৱ দ্য ফ'লিং ডিষ্ট্ৰিক্ট অফ আছাম হুইচ ওৱান হেজ দ্য হাইষ্ট প্ৰপ'ৰ্চন অফ চিডিউল কাষ্ট পপুলেশ্যন এজ পাৰ টু থাউজেণ্ড ইলেভেন চেঞ্চাছ আমি চেঞ্চাছৰ বিষয়ে অসম চেঞ্চাছৰ বিষয়ে এটা ভিডিঅ' বনাইছোঁ আপোনালোকে নিশ্চয় চাইছে আৰু যদি এতিয়ালৈকে চোৱা নাই আমি ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি দিম চাই ল'ব আৰু ইয়াত সোধা হৈছে দুহেজাৰ এঘাৰৰ যিটো চেঞ্চাছ বা লোকপিয়াল হৈছিল সেই চেঞ্চাছ মতে চিডিউল কাষ্ট থকা চিডিউল কাষ্ট পপুলেশ্যন থকা বেছি আটাইতকৈ বেছি পৰিমাণে থকা কোনখন জিলাত আছে সেইটো সোধা হৈছে অপশ্যন ইয়াত দিয়া হৈছে কৰিমগঞ্জ কাছাৰ মৰিগাঁও নে বা বঙাইগাঁও আৰু উত্তৰটো হয় কাছাৰ কাছাৰ জিলাত আটাইতকৈ বেছি পৰিমাণে অসমৰ আটাইতকৈ বেছি পৰিমাণে চিডিউল কাষ্ট পপুলেশ্যন আছে দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছ আৰু চেঞ্চাছৰ লগত বাকী থকা ডাটাবোৰ আমি জানিবৰ কাৰণে আমাৰ ভিডিঅ'টো চাব পাৰে এতিয়ালৈকে যিসকলে ভিডিঅ'বোৰ চাই আছে আৰু কিন্তু ছাবস্ক্ৰাইব কৰা এতিয়ালৈকে নাই তেওঁলোকক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ কৰিলোঁ আমি নেক্সট কুৱেশ্যনলৈ আহিছোঁ দ্য ৰিভাৰ বুঢ়ীদিহিং হেজ ইজ অৰিজিন ইন বুঢ়ীদিহিং ৰিভাৰটো ক'ত আৰম্ভ উৎপত্তি হৈছে উত্তৰটো হয় চেংলাং ডিষ্ট্ৰিক্ট অৱ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ চেংলাং ডিষ্ট্ৰিক্টৰ পৰা এই ৰিভাৰটো এই মানে নৈখন আৰম্ভ হোৱা বুলি কোৱা হয় আৰু শেষত আহি এইখন ব্ৰহ্মপুত্ৰত লগ লাগে আৰু সেইকাৰণে এটা ব্ৰহ্মপুত্ৰৰ এখন উপনৈ হয় পুৰিদিহিং দ্য নৰনাৰায়ণ সেতু অভাৰ ব্ৰহ্মপুত্ৰ কানেক্ট দ্য ডিষ্ট্ৰিক্ট নৰনাৰায়ণ যিখন সেতু আছে ব্ৰহ্মপুত্ৰৰ ওপৰত সেই সেতুখন বা সেই ব্ৰীজখনে কোন দুখন জিলাক কানেক্ট কৰে বঙাইগাঁও গোৱালপাৰা ধুব্ৰী গোৱালপাৰা বঙাইগাঁও এণ্ড ধুবুৰী কোকৰাঝাৰ এণ্ড গোৱালপাৰা এইকেইটা অপশ্যন আমাক দিয়া আছে আৰু এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ অপশ্যনটো হৈছে বঙাইগাঁও এণ্ড গোৱালপাৰা বঙাইগাঁও আৰু গোৱালপাৰা ডিষ্ট্ৰিক্ট দুখন লগ লগাইছে নৰনাৰায়ণ সেতুৱে অৱ দ্য ফলয়িং ডিষ্ট্ৰিক্ট হুইচ ওৱান হেজ দ্য হাইষ্ট ডেঞ্চিটি অৱ পপুলেশ্যন এজ পাৰ টু থাউজেণ্ড ইলেভেন চেঞ্চাছ দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছ মতে কোনখন ডিষ্ট্ৰিকত কোনখন জিলাত মানে আটাইতকৈ বেছি ঘনত্ব জন জনসংখ্যাৰ জনবহুল বা জনসংখ্যাৰ ঘণত্ব আটাইতকৈ বেছি কণখন জিলাত উত্তৰটো হয় কামৰূপ মেট্ৰ' আমি এইবোৰ ডিছকাছ কৰিছোঁ আমাৰ যদি চেঞ্চাছৰ ওপৰত ভিডিঅ' আছে এই কথাবোৰ আমি তাত আলোচনা কৰিছোঁ আপোনালোকে এবাৰ চাই ল'ব এতিয়ালৈকে যদি চোৱা নাই আৰু এই প্ৰশ্নবোৰ আপোনালোকে পাৰিলে দুবাৰ তিনিবাৰকৈ ৰিপিট কৰিব তোমালোকে তেতিয়াহ'লে কি হ'ব মনত থাকিব বেছিকৈ বহুত বেছি মই পঢ়িব নালাগে কিন্তু জাষ্ট মই ৰিপিট কৰি চাই থাকিব তেতিয়াহ'লে কমচে কম আপোনালোকৰ মনত থাকি যাব আৰু সাধাৰণতে দেখা যায় এইকেইটামান প্ৰশ্নই বাৰে বাৰে বিভিন্ন ধৰণৰ পৰীক্ষাবোৰত অসমত হৈ থকা বিভিন্ন পৰীক্ষাবোৰত এনেধৰণৰ প্ৰশ্ন কিছুমানে ৰিপিট হৈ থকা দেখা পোৱা যায় উইচ ওৱান অফ দ্য ফ'লয়িং প্লেচেছ অফ আছাম ইজ লকেটেড এট দ্য হাইষ্ট অল্টিটিউড অসমৰ আটাইতকৈ ওখ ঠাইখন ওখ কোনখন ওখত অল্টিটিউডত থকা আটাইতকৈ ওখ ঠাইত থকাখন ঠাইখনৰ নাম সুধিছে তেওঁলোকে উত্তৰটো হয় ছিংহাসন সিংহাসন যিটো শৃংগ হয় সেয়া হৈছে অসমৰ আটাইতকৈ ওখ ঠাইৰ ঠাই দ্য চিডিউল কাষ্ট এণ্ড দ্য চিডিউল ট্ৰাইব পপুলেশ্যন অফ আছাম একৰ্ডিং টু টু থাউজেণ্ড ইলেভেন চেঞ্চাছ দুহেজাৰ এঘাৰ চনৰ যিটো চেঞ্চাছ হৈছিল সেইমতে কিমান শতাংশ লোক চিডিউল কাষ্ট হয় আৰু চিডিউল ট্ৰাইব হয় অসমত ইয়াত সোধা হৈছে আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ছেভেন পইণ্ট ফাইভ হৈছে চিডিউল কাষ্ট লোক আৰু টুৱেলভ পইণ্ট ফ'ৰ ফাইভ হৈছে চিডিউল ট্ৰাইব পপুলেশ্যন অফ আছাম এক্ডিং টু টু থাউজেণ্ড ইলেভেন চেন্সেছ নেক্সট কুৱেশ্যন উইচ অৱ দ্য ফ'ল'ং ৱাইল্ড লাইফ চেংচুৰি ইজ ল'কেটেড ইন দ্য ওদালগুৰি ডিষ্ট্ৰিক্ট ত' দেখিছে ত' এইবোৰ প্ৰশ্ন প্ৰায়ে আহি থাকে যে এখন ৱাইল্ড লাইফ চেংচুৰি নাম দিব কোনখন জিলাত আছে সুধিব বা জিলাখন দিয়া থাকিব বা কোন জিলাখন দিয়া থাকিব আৰু যিখন মানে ৱাইল্ড লাইফ চেংচুৰি হয় নামটো সুধিব পাৰে হয়তো ত' ইয়াত আমাক ওদালগুৰি ডিষ্ট্ৰিক্ট দিয়া হৈছে আৰু কোনখন ৱাইল্ড লাইফ চেংচুৰি তাৰ অন্তৰ্গত সুধিছে উত্তৰটো হয় বৰনদী আপোনালোকে বাকীকেইখনো চাই ল'ব ক'ত ক'ত আছে আমাৰ ভিডিঅ' এটা আহি আছে তাত তাৰমানে পাই যাব গোটেইখিনি নেক্সট কুৱেশ্যন লাওখোৱা ৱাইল্ড লাইফ চেংচুৰি ইজ ছিটুৱেটেড ইন হুইচ ডিষ্ট্ৰিক্ট লাওখোৱা বুলি যিখন ৱাইল্ড লাইফ চেংচুৰি আছে কোনখন জিলাত অৱস্থিত উত্তৰ হৈছে নগাঁও জিলা দ্য ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক ৱাজ ৰেকগনাইজ এজ নেশ্যনেল পাৰ্ক বাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট ইন দ্য ইয়াৰ আগতে ডিব্ৰু চৈখোৱা এখন নেশ্যনেল পাৰ্ক নাছিল ৱাইল্ড লাইফ চেংচুৰি আছিল আৰু সেইখন নেশ্যনেল পাৰ্ক বুলি কেতিয়া তাৰমানে কেন্দ্ৰীয় চৰকাৰে মানি লৈছিল বা তেওঁলোক স্বীকৃতি দিছিল সেইটো হৈছে ঊনৈছশ নিৰান্নব্বৈ চনত কাজিৰঙা নেশ্যনেল পাৰ্ক ইজ ফেমাছ ফৰ এইটো সকলোৱে জানেই উত্তৰটো এয়া ইমান সহজ প্ৰশ্ন হয় হ'লেও আহিছে আগৰ আগে পিছে প্ৰশ্নটো উত্তৰটো হয় ৰাইন'চেৰছ বা এশিঙীয়া গঁড়ৰ কাৰণে বিখ্যাত আৰু এইখিনিতে এটা সৰু কথা সেয়া হৈছে ৱৰ্ল্ড ৰাইন' ডে' উদযাপন কৰা হয় বাইছ ছেপ্টেম্বৰ তাৰিখে ত' এইটো এটা প্ৰশ্ন হয়তো হ'ব পাৰে ৱৰ্ল্ড ৰাইন' ডে' কেতিয়া উদযাপন কৰা হয় উত্তৰ হৈছে প্ৰত্যেক বছৰে বাইছ ছেপ্টেম্বৰত ৱৰ্ল্ড ৰাইন' ডে উদযাপন কৰা হয় নেক্সট কুৱেশ্যন দ্য লংগেষ্ট ৰিভাৰ ব্ৰীজ ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ মানে নদীৰ ওপৰত থকা আটাইতকৈ দীঘল ব্ৰীজখন কোনখন হয় উত্তৰটো হৈছে ভূপেন হাজৰিকা সেতু ভূপেন হাজৰিকা সেতুখনক আমি ধলা দিয়া সেতু বুলিও জানো বা ব্ৰিজ বুলিও জানো নেক্সট কুৱেশ্যনটো হৈছে হোৱাই ইজ জাতিংগা ফেমাছ ফৰ ইন এডিশ্যন টু ইচ চেনিক বিউটি এণ্ড হেৰ ইট ইজ লকেটেড চ' ইয়াত দুটা প্ৰশ্ন আছে প্ৰথম কথা জাতিংগা কিয় ফেমাছ হয় এটা তেওঁ এটা বিৰাট ধুনীয়া ঠাই হয় চেনিক বিউটি বিৰাট ভাল হয় এইটো কৈছে তাৰ উপৰি আৰু কি বেলেগ বিশেষ কাৰণ আছে যাৰ কাৰণে জাতিংগা বিখ্যাত আৰু লগতে সুধিছোঁ জাতিংগাখন কোনখন জিলাত অৱস্থিত ত' ইয়াত বিভিন্ন অপশ্যনবোৰ দিয়া আছে টুৰিষ্ট ডেষ্টিনেশ্যন হয় কিন্তু হ'লেও বিশেষ কিবা এটা কাৰণ আছে কিয় তাত টুৰিষ্ট যায় হয়নে কিন্তু উত্তৰটো হৈছে বাৰ্থছ ড্ৰপ ইন টু ফায়াৰ্ছ ইন দ্য ইভিনিং বিকজ অফ ইয়েট আনন'ন ৰিজন আৰু জিলা বুলি ক'লে ডিমা হাছা জিলা এইখন অৱস্থিত ইয়াত কি হয় চৰাইবোৰে ৰাতি মানে বিশেষকৈ সন্ধিয়া সময়ত সেইবোৰ জুইত জোপ জাপ দিয়ে গতিকে চৰাইৰ আত্মহত্যা বুলি এইটো মানে চুইচাইড অফ ৱৰ্ড হয় সেইটোৰ কাৰণে বিখ্যাত হয় জাটেংগা চহৰখন কাৰণবোৰ এতিয়াও মানে তেওঁলোকে নাজানে ভালকৈ গম পোৱা হোৱা নাই আৰু এইখন ডিমা হাছাও জিলাত অৱস্থিত উইচ অফ দ্য ফলয়িং ইজ নট ইন আছাম ইয়াত কেইখনমান নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ চেংচুৰি দিয়া আছে তাৰ ভিতৰত কোনখন অসমৰ নহয় সেয়া সুধিছে লাওখোৱা নামেৰি গিবন আৰু নামদফা দিয়া আছে উত্তৰটো হৈছে নামদফা আৰু নামদফাখন আছে অৰুণাচল প্ৰদেশত ত' অৰুণাচল প্ৰদেশত এখন অৱস্থিত অসম অৰুণাচলৰ পৰা সীমাতে হয় গতিকে তথাপিও অসমত নহয় কিন্তু নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফ'ল'ং প্লেচ ইজ দ্য চাইট অফ ৰেইন ফৰেষ্ট ইন আছাম এণ্ড ইন হুইচ ডিষ্ট্ৰিক্ট ইয়াত দুটা প্ৰশ্ন আছে ৰেইন ফৰেষ্ট অসমৰ কোনখন ৰেইন ফৰেষ্ট বৰ্ষাৰণ্য কোনখন হয় এখন মাত্ৰ এখনেই আছে বৰ্ষাৰণ্য আৰু কোনখন ডিষ্ট্ৰিকত আছে সেয়া সুধিছে উত্তৰটো হয় জয়পুৰ ডিব্ৰুগড় আপোনালোকে এই নামটো মনত ৰাখিব কাৰণ বৰ্তমান এইটো প্ৰায় নিউজতো আছে যিটো মানে জুই জ্বলিছে ইয়াতে সেইটোৰ বিষয়ে বাগজানৰ যিটো ঘটনা হৈ আছে তাৰ সেইটো মানে প্ৰায় এইখিনি অঞ্চলতে পৰে গতিকে নামটো আপোনালোকে মনত ৰাখিব পাৰে দ্য টোটেল নাম্বাৰ অফ ডিষ্ট্ৰিক্ট ইন আছাম টুডে' আৰ আজিৰ দিনত অসমত কেইখন ডিষ্ট্ৰিক্ট আছে অপশ্যন যিকেইটা দিয়া আছে তাৰ ভিতৰত সোতৰ শুদ্ধটো হৈছে থাৰ্টি ফ'ৰ বৰ্তমান থাৰ্টি ফ'ৰ হয় কেইদিনমান আগত যদি সুধিলহেঁতেন হয়তো সেইটো থাৰ্টি ফ'ৰ নহ'লহেঁতেন কেতিয়া কেতিয়া লাষ্ট কেকেইখন কেতিয়ালৈকে মানে জইন মানে দিয়া হৈছে সেইখিনি জানি লওঁ দুহেজাৰ পোন্ধৰ চনত এখন পাঁচখন আমাৰ জিলা দিয়া হৈছিল বিশ্বনাথখন দিয়া হৈছিল শোণিতপুৰৰ পৰা তাক কাটি অনা হৈছিল অকণমান অংশ তাৰপিছত শৰাইদেউ দিয়া হৈছিল শিৱসাগৰৰ পৰা লোৱা হৈছিল তাক হোজাই নগাঁও জিলাৰ পৰা লোৱা হৈছিল চাউথ ছালমাৰা মানকাচাৰ সিখন ধুবুৰী জিলাৰ পৰা লোৱা হৈছিল আৰু ৱেষ্ট কাৰ্বি আংলং লোৱা হৈছিল কাৰ্বি আংলং জিলাৰ পৰা তো এনেকৈ দুহেজাৰ পোন্ধৰ চনৰ পোন্ধৰ আগষ্টত পাঁচখন জিলা যোগ হৈছিল তাৰপিছত দুহেজাৰ ষোল্ল চনত মাজুলী ডিষ্ট্ৰিক্টখন ঘোষণা কৰা হয় আৰু দুহেজাৰ বিছ চনৰ পোন্ধৰ আগষ্টত বজালী ডিষ্ট্ৰিক্টখন ঘোষণা কৰা হয় ত' এইখন হৈছে অসমৰ থাৰ্টি ফ'ৰ্থ নম্বৰ ডিষ্ট্ৰিক্ট বজালী ডিষ্ট্ৰিক্টখন আৰু বাকী এইখন এইটো টুৱে থাৰ্টি থ্ৰী আৰু বাকী তাৰ আগত টুৱেণ্টি আৰু তাৰ আগলৈকে অসমৰ ডিষ্ট্ৰিক্ট টুৱেণ্টি ছেভেনখন আছিল তাত বাকী নতুনকৈ পাঁচখন হ'ল দুহেজাৰ পোন্ধৰত ছয় আৰু ষোল্লত আৰু এখন আৰু বিশত আৰু এখন জিলা যোগ হৈ গ'ল আৰু বৰ্তমান এতিয়া থাৰ্টি ফ'ৰ হৈছে নেক্সট কুৱেশ্যন আছাম শ্বেয়াৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ আমি এইখিনি ডিছকাছ কৰিছোঁ যেতিয়া আমি অসমৰ জিঅগ্ৰাফিৰ বিষয়ে আলোচনা কৰিছোঁ আমাৰ সেই ভিডিঅ'টো চাই ল'ব পাৰে আপোনালোকে তাত বহুতখিনি কথা সোমাই দিয়া হৈছে ত' কাৰ লগত ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰে আনচাৰটো হয় বাংলাদেশ এণ্ড ভূটান বাংলাদেশ আৰু ভূটান দেশৰ লগত ইণ্টাৰনেশ্যনেল বৰ্ডাৰ অসমে শ্বেয়াৰ কৰে আলি আই দিগাং ইজ এ এগ্ৰী বেছ ফেষ্টিভেল চেলিব্ৰেটেড বাই মিচিং জনগোষ্ঠীৰ এইটো এটা ফেষ্টিভেল হয় এগ্ৰী বেছ হয় কৃষিৰ লগত জড়িত এটা উৎসৱ মেডাম মেফি ফেষ্টিভেল ইজ চেলিব্ৰেটেড এনুৱেলী অ'ন কেতিয়া উদযাপন কৰা হয় উত্তৰটো হৈছে থাৰ্টি ফাৰ্ষ্ট জানুৱাৰী ইন আছাম প্ৰজেক্ট টাইগাৰ ইজ অপাৰেচনেল ইন প্ৰজেক্ট টাইগাৰ কোনখন নেশ্যনেল পাৰ্কত মানে এতিয়াও অপাৰেচনেল হৈ আছে উত্তৰটো হয় মানস নেশ্যনেল পাৰ্ক ডিমা হাছা ৱাজ প্ৰিভিয়াছলি ন'ন এজ ডিমা হাছাও বুলি যিখন জিলা বৰ্তমান আছে সেই জিলাখন আগতে এটা বেলেগ নামেৰে জনা হৈছিল ইয়াত অপশ্যনকেইটা দিয়া আছে কাৰ্বি আংলং নৰ্থ কাছাৰ হিল হাইলাকান্দি নে কৰিমগঞ্জ আৰু উত্তৰটো হৈছে নৰ্থ কাছাৰ হিল ডিষ্ট্ৰিক্ট আগতেতো এন চি হিল ডিষ্ট্ৰিক্ট বুলি জনা গৈছিল কিন্তু বৰ্তমান তাৰ নামটো ডিমা হাছাও কৰা হৈছে ইন হুইচ প্লেচ অফ আছাম ইজ দ্য পেডি ৰিচাৰ্ছ চেণ্টাৰ ল'কেটেড পেডি ৰিচাৰ্ছ চেণ্টাৰ এটা আছে অসমৰ আৰু উত্তৰটো হৈছে সেয়া তিতাবোৰত আছে দ্য লেংথ অফ নেশ্যনেল ৱাটাৰৱে' টু হুইচ কানেক্ট শদিয়া এণ্ড ধুবুৰী ইজ নেশ্যনেল ৱাটাৰৱে কিছুমান থাকে তাৰপিছত ৱাটাৰৱে টু টু যিটো হয় নেশ্যনেল ৱাটাৰৱে টু সেইটো অসমৰ মাজেৰে পাৰ হৈ গৈছে আৰু সেইখন হৈছে ব্ৰহ্মপুত্ৰৰ মাজেৰে শদিয়াৰ পৰা ধুবুৰীলৈ যিটো মানে নেশ্যনেল ৱাটাৰৱে হয় সেইটোৱে ৱাটাৰৱে টু হয় আৰু সেইটো কিমান দীঘল হয় সেইটো সোধা হৈছে আনচাৰটো হয় এইট হাণ্ড্ৰেড এণ্ড নাইণ্টি ওৱান কিলোমিটাৰ উইচ ওৱান অফ দ্য ফ'ল'ং ইজ এ চাউথ বেংক ট্ৰিবিউটেৰী অৱ ব্ৰহ্মপুত্ৰ উত্তৰটো ধনশিৰি আমি যেতিয়া অসমৰ জিঅ'গ্ৰাফিৰ বিষয়ত আলোচনা কৰিছিলোঁ তাত আমি ধুনীয়াকৈ ব্ৰহ্মপুত্ৰৰ বিভিন্ন চাউথ বেংক এণ্ড নৰ্থ বেংক ট্ৰিবিউটেৰীবোৰ আলোচনা কৰিছোঁ ইয়াতো আপোনালোকে চাব পাৰে ইচ্ছা কৰিলে তেনেকৈ আৰু তেনেকুৱাবোৰ আমি ডিছকাছ কৰিছিলোঁ আপোনালোকে এবাৰ ভিডিঅ'টো চাই ল'লে গোটেইখিনি মনত থাকিব নেক্সট কুৱেশ্যন দ্য ঢলাহদিয়া ব্ৰীজ ৱাজন ইন'গ্ৰেটেড বাই প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী অন প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে কোনদিনা ধলাশদিয়া ব্ৰীজখন ইন'গ্ৰেট কৰিছিল উত্তৰটো হৈছে মে' টুৱেণ্টি ছিক্স টু থাউজেণ্ড ছেভেণ্টিন আৰু এতিয়া কেতিয়াবা এটা প্ৰশ্ন এটা সোধে যে ঢলাশদীয়া ব্ৰীজ বা ভূপেন হাজৰিকা সেতুখন কোনটো নদীৰ ওপৰত অৱস্থিত হয় উত্তৰটো ব্ৰহ্মপুত্ৰ নহয় কিন্তু উত্তৰটো হৈছে অ'ভাৰ লোহিত ৰিভাৰ লোহিত ৰিভাৰৰ ওপৰতহে লোহিত নদীৰ ওপৰতহে নৈৰ ওপৰতহে ধলা শদিয়া ব্ৰীজখন অৱস্থিত হুইচ টাউন ইজ নৌন এজ মান্চেষ্টাৰ অৱ আছাম অসমৰ কোনখন ঠাইক মানচেষ্টাৰ অৱ আছাম বুলি কোৱা হয় তিতাবৰ শুৱালকুছি যোৰহাট নে ডিগবৈ উত্তৰটো হৈছে শুৱালকুছি দ্য লাকুৱা থাৰ্মেল পাৱাৰ ষ্টেচন ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট কোনখন জিলাত লাকুৱা থাৰ্মেল পাৱাৰ ষ্টেচনটো অৱস্থিত যোৰহাট কামৰূপ মৰিগাঁও শিৱসাগৰ অপচন আমাক দিয়া আছে আমাৰ উত্তৰটো হৈছে শিৱসাগৰ জিলাত লাকুৱা থাৰ্মেল পাৱাৰ ষ্টেচনটো আছে দ্য লিটাৰেচি ৰেট অফ আছাম একৰ্ডিং টু চেঞ্চাছ টু থাউজেণ্ড ইলেভেন চেঞ্চাছ দুহেজাৰ এঘাৰ মতে লিটাৰেচি ৰেট কিমান হয় অসমৰ উত্তৰটো হয় বাসত্তৰ দশমিক এক ন শতাংশ দ্য ৰিভাৰ টুনী ইজ চিটুৱেটেড ইন দ্য ডিষ্ট্ৰিক্ট টুলী টুনি বুলি এখন মানে ব্ৰহ্মপুত্ৰৰ উপনৈ আছে আৰু সেইখন ক'ত অৱস্থিত উত্তৰটো হৈছে মাজুলী উইচ অফ দ্য ফলয়িং ইজ অৰ আৰ ট্ৰিবিউটেৰী অ'ৰ ট্ৰিবিউটেৰিজ অৱ ব্ৰহ্মপুত্ৰ ইয়াত তিনিখন মানে নৈৰ নাম দিয়া আছে উপনৈৰ নাম দিয়া আছে বুঢ়ীদিহিং কৃষ্ণাই আৰু যমুনা আপোনালোকে জানে যে যমুনাখন হৈছে ইয়াত গংগাৰহে উপনৈ ব্ৰহ্মপুত্ৰ নহয় গতিকে আমাৰ কাৰণে অপশ্যন শুদ্ধ হ'ব অপশ্যন বি টু টু এণ্ড ওৱান অনলি ওৱান আৰু টু বুৰিডিং আৰু কৃষ্ণাই হৈছে ব্ৰহ্মপুত্ৰৰ ট্ৰিবিউটেৰী বা উপনয় গতিকে ইয়াত এনেকৈ ধৰণৰ প্ৰশ্নবোৰ দিলে আপোনাক এইবোৰ চাই ল'ব লাগিব অপশ্যনটো তাৰে পিছত কোনটো শুদ্ধ হয় দুবাৰ চাব লাগিব তাৰপিছত আপোনাৰ কাৰেক্ট আনচাৰটো পাৰিব নেক্সট আহিছে দ্য ৰেইন চাইডো এৰিয়া ইন চেণ্ট্ৰেল ব্ৰহ্মপুত্ৰ ভেলী অকাৰ ডিউটু যিটো মানে ব্ৰহ্মপুত্ৰৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ কিছুমান অংশ আছে য'ত তাৰমানে বৰষুণৰ পৰিমাণটো বহুত কম হয় বিশেষকৈ নগাঁৱত কাৰ্বি আংলঙৰ কিছু অংশত বহুত কম পৰিমাণে বৰষুণ হয় আৰু সেই অঞ্চলবোৰক কোৱা হয় ৰেইন চেড' অঞ্চল তাত বৰষুণৰ পৰিমাণ বহুত কম হয় মানে একেবাৰে শুকান নহয় কিন্তু হ'লেও তাত পৰিমাণটো তুলনামূলকভাৱে কম হয় আৰু তেনেকুৱা অঞ্চলটো সেই নগাঁও কাৰ্বি আংলৰ যি অঞ্চল আছে সেই অঞ্চলখিনিত কিয় বৰষুণ কম হয় ৰেইন চেডো কিয় হৈছে তাৰ কাৰণটো সুধিছে যে অৰুণাচল শিল থকাৰ কাৰণে নে পাটকাই বাম থকাৰ কাৰণে নে খাচী জয়ন্তী শিল থকাৰ কাৰণে নে নে নগা শিল থকাৰ কাৰণে ৰেইন চেডো এৰিয়াটো তাত অকাৰ হৈছে উত্তৰটো হয় খাচী জয়ন্তীয়া শিল খাচী জয়ন্তীয়া শিল থকাৰ কাৰণেহে এই ৰেইন চেডো অঞ্চলটো তাত দেখা যায় নেক্সট কুৱেশ্যন হুইচ ইজ দ্য স্মলেষ্ট নেশ্যনেল পাৰ্ক ইন আছাম ইন কে ইন টাৰ্মছ অফ এৰিয়া এৰিয়া হিচাপত আটাইতকৈ সৰু নেশ্যনেল পাৰ্ক কোনখন হয় নামেৰি কাজিৰঙা ওৰাং ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক কোনখন হয় আৰু উত্তৰটো হৈছে আটাইতকৈ সৰু যিখন নেশ্যনেল পাৰ্ক হৈছে সেয়া হৈছে ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক অৰ্থাৎ অপশ্যন নাম্বাৰ চি ওৰাং নেশ্যনেল পাৰ্ক আৰু নেক্সট আৰু দুটামান কুৱেশ্যন আছে আমাৰ বেছি প্ৰশ্ন নাই এতিয়া আমি সেইখিনি যিখিনি এইবোৰ প্ৰশ্ন সাধাৰণতে আগে পিছে বেলেগ প পৰীক্ষাবোৰত অহা প্ৰশ্ন কিছুমানহে হয় তো তেনেকুৱা এটা প্ৰশ্ন হৈছে হুইচ ফৰেষ্ট ইজ চিংগল হেণ্ডেডলি প্লান্তেড বাই যাদৱ পায়েং আপোনালোকে যাদৱ পায়েঙৰ নিশ্চয় নামটো শুনিছে আৰু যাদৱ পায়েঙৰ যিখন ফৰেষ্ট হয় ফৰেষ্টখনৰ নাম হৈছে মলয় ফৰেষ্ট আৰু মলয় ফৰেষ্টখন তেওঁলোকে তেওঁলোকে নহয় তেওঁ নিজে ছিংগল হেণ্ডেডলি তেওঁ নিজে সেই গোটেই ফৰেষ্টখন গোটেই হাবিখন তেওঁ নিজে গঠন কৰিছে আৰু সেইটো এদিনৰ কাম নহয় কিন্তু তেওঁ কৰিছে আৰু যাদেৱ পায়েঙক বিশেষভাৱে জনা যায় ফৰেষ্ট মেন অৱ ইণ্ডিয়া তো এইটো এটা মনত ৰাখিব লগা কথা হয়তো কেতিয়াবা এইটো প্ৰশ্ন আহিব পাৰে হু ইজ নোন এজ ফৰেষ্ট মেন অৱ ইণ্ডিয়া উত্তৰটো হ'ব যাদেৱ যাদৱ পায়েং আৰু তেওঁৰ ফৰেষ্টখনৰ নাম হৈছে মলাই ফৰেষ্ট নেক্সট কুৱেশ্যন আছাম শ্বেয়াৰ বাউণ্ডেৰী উইথ হাউ মেনী ইণ্ডিয়ান ষ্টেট কিমানকেইখন ইণ্ডিয়ান ষ্টেটৰ লগত অসমে তাৰ বাউণ্ডেৰী শ্বেয়াৰ কৰে উত্তৰটো হৈছে ছেভেন গতিকে এইখিনিয়ে আছিল আজিৰ ভিডিঅ'ত আছাম জিঅ'গ্ৰাফীৰ ওপৰত কিছু কুৱেশ্যন আনচাৰ আৰু তেনেধৰণৰ আৰু প্ৰশ্ন আহি থাকিব আমি আলোচনা কৰি থাকিম নেক্সট ভিডিঅ'বোৰত আপোনালোকে দিয়া ছাপৰ্টবোৰৰ কাৰণে ধন্যবাদ ভিডিঅ'বোৰ চাই থাকিব আন আন বিষয়বোৰতো ভিডিঅ'বোৰ আহি থাকিব আপোনালোকে ভালদৰে পঢ়া শুনা কৰক আৰু পৰীক্ষা ভালকৈ দিয়ক ধন্যবাদ